রাজ্যবাসীৰ বাবে পুনৰ এক দুখবৰ হয়। নাচি নাচি ভাগৰি পৰিল চন্দনা দেৱী। মৃত্যু চিৰসত্য, কিন্তু তথাপিও এনে মৃত্যু সঁচাই বৰ বেদনাদায়ক। সকলোৱে কামনা কৰিছিল ছোৱালীজনী সুস্থ হৈ ঘৰলৈ উভতি আহক, আকৌ আগৰ দৰেই নাচি বাগি ফুৰক। কিন্তু চিকিৎসাৰ নামত লাখ লাখ টকা ব্যয় কৰিও যেন ছোৱালীজনীক উভতাই আনিব নোৱাৰিলে। অভিনয় আৰু নাচি ভালপোৱা চন্দনা দেৱীৰ বিয়োগত আজি সমগ্ৰ শিল্পী সমাজেই শোকত ভাঙি পৰিছে। উল্লেখ হয় যে নাচি ভালপোৱা ছোৱালীজনী বিকজনিত ৰোগত আক্ৰান্ত হৈ শয্যাশায়ী অৱস্থাত আছিল। নিজৰ পৰিয়ালৰ লগতে বহুতো লোকেই চন্দনা দেৱীক সহায় কৰিছিল, কিন্তু চন্দনা দেৱী সুস্থ হৈ নুঠিল। অৱশেষত আমিও আমাৰ চেনেলৰ তৰফৰ পৰা চন্দনা দেৱীৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ।